2010 চনত এজন ৰাছিয়ান গণিতজ্ঞ গোটেই বিশ্বৰ মানে চৰ্চালৈ আহিছিল, বিশ্বৰ সংবাদ মাধ্যমৰ হেডলাইন দখল কৰিছিল। তেওঁ এইকাৰণেই দখল কৰিছিল যে তেওঁ প্ৰায় $1,000,000 এটা পুৰস্কাৰ প্ৰত্যাখ্যান কৰিছিল। $1,000,000 মানে ভাৰতীয় মূল্যত প্ৰায় 7,00,000,000 টকা হ'ব। ইমান টকাৰ পুৰস্কাৰ প্ৰত্যাখ্যান কৰাৰ ইতিহাস খুব কমেই দেখা যায়। গতিকে সেই গণিতজ্ঞজনকনো কিয় এই পুৰস্কাৰটো যচা হৈছিল, তেওঁনো কিয় প্ৰত্যাখ্যান কৰিছিল, তেওঁনো ব্যক্তিগত জীৱনত কেনেকুৱা, আমি সেই বিষয়ে আজি জানিবলৈ চেষ্টা কৰোঁ। গ্ৰিগৰী পেৰেলমেন এজন ৰাছিয়ান গণিতজ্ঞ। তেওঁক এই বঁটাটো যচা হৈছিল এটা সমস্যাৰ সমাধানৰ বাবে, আৰু সেই সমস্যাটো হৈছে পনকাউৰে কনজেকচাৰ, যিটোৱে চতুৰ্থ বা ততোধিক মাত্ৰাৰ ক্ষেত্ৰত প্ৰযোজ্য হয়। এতিয়া মাত্ৰা মানে কি, যিটো যাক আমি জোখমাখ কৰিব পাৰোঁ। ফৰ এক্সাম্পল, আমাৰ পৃথিৱীখন চব ত্ৰিমাত্ৰিক বস্তুৰে গঠিত। উদাহৰণস্বৰূপে এই গছ এজোপাত আমাৰ কি মাত্ৰা থাকে, দিশ, প্ৰস্থ আৰু উচ্চতা। ঘনক এটা দিশ, প্ৰস্থ, উচ্চতা, কাগজ এখিলা, সেইটো হৈছে দ্বিমাত্ৰিক। তাৰপৰা এটা ৰেখা, সেইটো হৈছে একমাত্ৰিক। কিন্তু গণিতজ্ঞসকলে এইটো ভাবে যে আমাৰ পৃথিৱীখনত কেৱলমাত্ৰ ত্ৰিমাত্ৰিক বস্তুৱেই নাই, চতুৰ্থ মাত্ৰিক নাইবা তাতকৈ অধিক মাত্ৰাৰ বস্তুও আছে, আৰু সেইবিলাকৰ ক্ষেত্ৰত জড়িত যিটো অনুমান, সেইটো হৈছে পনকাউৰৰ অনুমান। এই সমস্যাটো সমাধান কৰাৰ বাবে ক্লেই মেথামেটিক্স ইনষ্টিটিউটৰ পৰা এই পুৰস্কাৰটো যচা হয়। এই ইনষ্টিটিউটটোৰ যিজন সভাপতি জিম কাৰ্লছন, তেওঁৰ মতে পেৰেলমেনৰ এই সিদ্ধান্তটো সম্পূৰ্ণ আশ্চৰ্যকৰ নহয়, কিয়নো তেওঁ আগতেও বহুত বঁটা প্ৰত্যাখ্যান কৰি থৈছে। কাৰ্লছনে সংবাদ মাধ্যমক জনাইছিল যে পেৰেলমেনে তেওঁক টেলিফোনত নিজৰ বঁটা গ্ৰহণ নকৰাৰ কাৰণ জনাইছিল আৰু কোনো ব্যাখ্যা আগবঢ়োৱা নাছিল। ফেক্স নিউজ এজেঞ্চিক পেৰেলমেনে পিছত জনাইছিল যে তেওঁ বঁটাটো এইকাৰণে গ্ৰহণ কৰা নাই কাৰণ প্ৰমাণটো উলিয়াওঁতে তেওঁৰ অৱদানৰ সমানে গুৰুত্ব আছিল কলম্বিয়া বিশ্ববিদ্যালয়ৰ গণিতজ্ঞ ৰিচাৰ্ড হেমিল্টন। তেওঁক অকলে পুৰস্কৃত কৰাটো যুক্তিসংগত নহয়, তেওঁ এনেদৰে কৈছিল। টু পুট ইট শ্বৰ্ট, দ্য মেইন ৰিজন ইজ মাই ডিছএগ্ৰিমেণ্ট উইথ দ্য অৰ্গেনাইজড মেথামেটিকেল কমিউনিটি এণ্ড আই ডোণ্ট লাইক দেয়াৰ ডিচিজনছ, আই কনচিডাৰ দেম আনজাষ্ট। ব্যক্তিগত জীৱনৰ গণিতজ্ঞজন খুব বেছি সংবেদনশীল, আমাৰ এক্সেণ্ট্ৰিক বা খুব বেছি ইন্ট্ৰভাৰ্ট। তেওঁ কাৰো লগত কথা নাপাতে, আনকি লিফ্টতো তেওঁ তেতিয়াহে উঠিব যদিহে তেওঁ অকলে আছে। লিফ্টত যদি আন কোনোবা থাকে তেওঁ সেই লিফ্ট নলৈ লিফ্ট ল'বলৈ মানে সংকোচ কৰে। তেওঁৰ মাক লিয়বো এগৰাকী নিজে গণিতজ্ঞ আছিল, মেধাৱী, খুব বেছি মেধাৱী গণিতজ্ঞ আছিল, আৰু পিতৃ ইয়াকোব আছিল এজন ইঞ্জিনিয়াৰ। তেওঁ সৰুৰে পৰাই মেধাৱী আছিল আৰু তেওঁক এখন বিশেষ স্কুলত দিয়া হৈছিল য'ত গণিতৰ আৰু পদাৰ্থ বিজ্ঞানৰ এডভান্স অধ্যয়ন কৰা হৈছিল। 16 বছৰ বয়সত পেৰেলমেনে ইণ্টাৰনেশ্যনেল মেথেমেটিক্স অলিম্পিয়াডত গ'ল্ড মেডেলিষ্ট আছিল, যিখন মেথেমেটিক্স অলিম্পিয়াডত অংশগ্ৰহণ কৰিবলৈ আমাৰ গণিতৰ ছাত্ৰ ছাত্ৰীৰ এটা সপোন হয়, তাত তেওঁ গ'ল্ড মেডেল প্ৰাপ্ত হৈছিল। পুৰণি বন্ধু ছাৰ্জে ৰুকচিন, তেওঁ সোঁৱৰে যে স্কুলত থকা সময়ছোৱাত বা শিক্ষাৰ্থী হিচাপে থকা সময়ছোৱাত তেওঁ অন্য শিক্ষাৰ্থীৰ লগত মাতবোল কৰিছিল, কিন্তু লাহে লাহে তেওঁৰ সংবেদনশীলতাটো পিছৰ পৰ্যায়ত মানে আৰম্ভ হৈছে। পঢ়াৰ বাহিৰেও তেওঁৰ পিং পং খেলত ৰাপ আছিল আৰু তেওঁ অপেৰা ভাল পাইছিল। যি সময়ত পেৰেলমেনৰ PhD কমপ্লিট হয় সেই সময়তে USSR অৰ্থাৎ ছোভিয়েট ইউনিয়নৰ পতন ঘটে। ছোভিয়েট ইউনিয়ন ভাঙি যোৱাৰ পাছত ৰাছিয়া বা তাৰ অন্যান্য দেশসমূহত থকা সকলো গণিতজ্ঞ আমেৰিকালৈ গুচি যায় আৰু পেৰেলমেনো তেওঁলোকৰ লগতে আমেৰিকালৈ গৈছিল। তাত তেওঁ নিউয়ৰ্ক ইউনিভাৰ্চিটি আৰু বাৰ্কলেৰ অৰ্থাৎ ইউনিভাৰ্চিটি অৱ কেলিফৰ্ণিয়াত তেওঁ ৰিচাৰ্চ আৰম্ভ কৰিছিল, গৱেষণা চলাই গৈছিল। কিন্তু খুব বেছি সংবেদনশীল মনৰ হোৱা পেৰেলমেন তাত খুব বেছিদিন থাকি ভাল নাপালে আৰু তেওঁ ছেইণ্ট পিটাৰ্ছবাৰ্গলৈ ঘূৰি আহে। ষ্টেকলভ ইনষ্টিটিউটত তেওঁ গৱেষণাৰ কাম আৰম্ভ কৰে আৰু এই সময়তে তেওঁ পনকাউৰে যিটো কনজেকচাৰ তাৰ ওপৰত কাম আৰম্ভ কৰে। পনকাউৰ কনজেকচাৰ হৈছে 1904 চনত হেনৰি পনকাউৰ নামৰ ফৰাচী যিজন গণিতজ্ঞ আছে তেওঁ আগবঢ়োৱা এটা অনুমান। হেনৰি পনকাউৰ আকৌ হৈছে টপ'লজিৰ এজন মানে ফাউণ্ডাৰ। টপ'লজি মানে সেইটো গণিতৰ সেইটো ক্ষেত্ৰ য'ত বিভিন্ন ধৰণৰ এবষ্ট্ৰেক্ট শ্বেপবিলাকৰ বিষয়ে অধ্যয়ন কৰা হয়। পেৰেলমেনে যিটো সমস্যা সমাধানৰ বাবে লাগিছিল পনকাউৰ কনজেকচাৰ, সেইটোৰ যথেষ্ট গুৰুত্ব আছিল। সেইটো মাল্টি ডাইমেনশ্যনেল স্পেচৰ জ্যামিতিৰ লগত জড়িত আছিল। এই অনুমানটোৰ গুৰুত্ব আছিল আপেক্ষিকতাবাদৰ তত্ত্বৰ ক্ষেত্ৰত, কোৱাণ্টাম ফিজিক্সৰ ক্ষেত্ৰত, আৰু আমাৰ বিশ্ব ব্ৰহ্মাণ্ডৰ যিটো আকৃতি সেই আকৃতিটো ভালদৰে বুজিবৰ বাবে এই অনুমানটোৰ প্ৰয়োজন আছিল। কিন্তু এই অনুমানটোৰ কোনো ধৰণৰ প্ৰমাণ দাঙি ধৰিব পৰা নাছিল।
প্ৰায় 100 বছৰৰ বাবে এই অনুমানৰ প্ৰমাণ দাঙি ধৰিবৰ বাবে গণিতৰ তীক্ষ্ণতম ব্যক্তিসকলে চেষ্টা চলাইছিল। বহুতে ইয়াৰ প্ৰমাণ কৰাৰ দাবী কৰিছিল যদিও সেইবোৰ গ্ৰহণযোগ্য হোৱা নাছিল। ইয়াৰ সমাধানৰ নামত কিমানৰ যে গোটেই জীৱনটোৱে গুচি গৈছিল ঠিক নাই, আৰু গণিতৰ ক্ষেত্ৰত সেইটো একো ডাঙৰ কথা নহয়। একো একোটা প্ৰমাণৰ নামত বহুতৰে জীৱনেই গুচি যায় গণিতজ্ঞসকলৰ। যেনে আমাৰ সুন্দৰ উদাহৰণ হৈছে ফাৰ্মেটৰ শেষ যিটো উপপাদ্য, ফাৰ্মাৰ যিটো শেষ উপপাদ্য ফাৰ্মেটছ লাষ্ট থিয়ৰেম, সেইটোৰ ওপৰত পিছত কোনোবা এদিন আমি কথা পাতিবলৈ চাম। শেষত এই পইণ্টকেৰ যিটো কনজেকচাৰ আছে তাৰ ওপৰত বিজয় প্ৰাপ্তি হৈছিল আমাৰ পেৰেলমেনৰ। কিন্তু তাৰ বাবে তেওঁ পথটো মসৃণ আছিলনে? নিশ্চয় নাছিল। ইয়াৰ বাবে তেওঁ যেনেদৰে দেহেকেহে খাটিছিল যে তেওঁ সৰহ সংখ্যক বন্ধু আৰু সহকৰ্মীৰ লগত সম্পৰ্ক হেৰাই গৈছিল। তেওঁ আনকি চুলিদাৰি কাটিবলৈও থাকি গৈছিল। তেওঁ কাটছিঠে কেতিয়াবাহে মানে নিজৰ কৰ্মস্থলীলৈ আহিছিল। কেৱল মাত্ৰ এই সমস্যাটোৰ সমাধানতে তেওঁ লাগি পৰিছিল। আৰু শেষত এই সমস্যা যেতিয়া ইয়াৰ যেতিয়া প্ৰমাণটো উলিয়ালে তেওঁ, তাৰপিছত 2005 চনত নিজৰ চাকৰিৰ পৰা পদত্যাগ কৰোঁতে তেওঁ এইবুলি কৈছিল যে তেওঁক গণিতে হতাশ কৰিছে। হি ৱাজ ডিচএপইণ্টেড ইন মেথছ। আৰু 2006 চনত তেওঁ ইতিহাসত প্ৰথমবাৰৰ বাবে ফিল্ডছ মেডেল প্ৰত্যাখ্যান কৰে। ফিল্ডছ মেডেল হৈছে গণিতত তীক্ষ্ণ যিসকল গণিতজ্ঞ আছে তেওঁলোকক প্ৰদান কৰা এটা পুৰস্কাৰ, আৰু তেওঁ সেই বঁটাটো প্ৰত্যাখ্যান কৰি থৈছে। তেওঁক আনকি প্ৰিন্সটন আৰু বাৰ্কলেৰ নিচিনা জেগাত অধ্যাপনাৰ প্ৰস্তাৱো দিয়া হৈছিল, কিন্তু তেওঁ সেই প্ৰস্তাৱবিলাকো নস্যাত কৰিছিল। আৰু শেষত গৈ তেওঁ 2010 চনত এই ক্লে মেথেমেটিকেল ইনষ্টিটিউটে যিটো দিয়া পুৰস্কাৰ, $1,000,000 যিটো পুৰস্কাৰ, সেই পইণ্টকেৰ কনজেকচাৰৰ প্ৰমাণ আগবঢ়োৱাৰ বাবে সেই পুৰস্কাৰটো তেওঁ প্ৰত্যাখ্যান কৰিছিল। তেওঁৰ আচৰণ আচহুৱা যেন আমাৰ বাবে লাগিব পাৰে, কিন্তু সাধাৰণতে যিসকল খুব বেছি প্ৰতিভাৱান হয় তেওঁলোক হাত বেলেগ ধৰণৰে হয়। তেওঁ এজন সহকৰ্মীক এবাৰ কৰিছিল, মোৰ প্ৰয়োজনীয় সকলো আছে আৰু কিয় লাগে, তেওঁৰ ভাষাত ক'লে, আই হেভ অল ডেট আই নিড। আৰু এবাৰ এপাৰ্টমেণ্টৰ দুৱাৰেদি তেওঁ এজন সাংবাদিকক কৈছিল ছেণ্ট পিটাৰ্ছবাৰ্গৰ যে আই ডোণ্ট ৱান্ট টু বি অন ডিছপ্লে লাইক এন এনিমেল ইন এ জু। অৰ্থাৎ তেওঁ মানে পাব্লিচিটি নিবিচাৰে, তেওঁ নীৰৱে কাম কৰিছিল আৰু এতিয়াও নীৰৱে অকলশৰে থাকিব বিচাৰে। তেওঁ এতিয়া ছেণ্ট পিটাৰ্ছবাৰ্গত মাকৰ লগত বাস কৰে আৰু তেওঁ কোনো ধৰণৰ ইণ্টাৰভিউ দিব নিবিচাৰে, কোনো ধৰণৰ মানে সংবাদ মাধ্যমত তেওঁক দেখা পোৱা নাযায়। ধন্যবাদ।